বর্বর অন্ধবিশ্বাসর জঘন্য কাণ্ড। ডাইনী অন্ধবিশ্বাসর বলি চৰাইদেউৰ মহিলা। দেশত ডাইনী অন্ধবিশ্বাসৰ বিৰুদ্ধে কঠোৰ আইন অনুমোদন, কিন্তু আইন অনুমোদনৰ পাছতো বন্ধ হোৱা নাই ডাইনী অন্ধবিশ্বাসৰ জঘন্য ঘটনা। অন্ধবিশ্বাসৰ কবলত পৰি ডাইনীৰ সন্দেহত একাংশ লোকে অতি নৃশংসভাৱে হত্যা কৰিলে 40 বছৰীয়া এগৰাকী মহিলাক। নিশা অনুষ্ঠান চাই ঘৰলৈ আহি থকা অৱস্থাত বৰহাটৰ পশ্চিম কৈৰী বস্তিত নিজৰ ঘৰৰ সন্মুখত মহিলাগৰাকীক পাছফালৰ পৰা হঠাৎ ডিঙিত আৰু মূৰত চোকা অস্ত্ৰৰে আঘাত কৰে দুৰ্বৃত্তই, ফলত থিতাতে নিহত হয় মহিলাগৰাকী। যি সময়ত ৰাজ্যৰ অসমৰ ডাইনী অন্ধবিশ্বাসজনিত ঘটনা ৰোধৰ বাবে বিশেষ আইন অনুমোদিত হৈছে, সেই সময়তে ৰাজ্যত অবাধ হাৰত সংঘটিত হবলৈ ধৰিছে বৰ্বৰ কাণ্ড। ডাইনী বুলি চিহ্নিত কৰিলেই কঠোৰ শাস্তিৰ সন্মুখীন হব লাগিব বুলি আইনত উল্লেখ কৰা হৈছিল। এলেকাটোত ৰক্ষণাবেক্ষণ দিলে গাঁওবুঢ়া, আৰক্ষী সকলোৱে জৰিমনা আৰু শাস্তিৰ সন্মুখীন হ'ব লাগিব বুলি আইনে নিৰ্দেশ কৰিছিল। কিন্তু ইয়াৰ পাছতো দীৰ্ঘদিনৰ পৰা মহিলাগৰাকীক ডাইনী বুলি চিহ্নিত কৰাৰ চেষ্টা চলাই আহিছিল একাংশ বৰ্বৰ অন্ধবিশ্বাসী লোকে। যি মহিলাগৰাকী হত্যাকাণ্ড কৰিলে, ৰহস্যটো বিশেষকৈ গাঁৱৰখিনি তেখেতক মানে এটা অন্ধবিশ্বাসত প্ৰলোভিত ডাইনী হত্যা বুলি তেখেতক মানে কৈ আহিছে গাঁৱত, আৰু এইটো সন্দৰ্ভতে তেখেতক হত্যা কৰিছে বুলি আমি গাঁৱৰ পৰা শুনিব পাইছোঁ। ইফালে হত্যাকাণ্ডটো সংঘটিত হোৱাৰ পাছৰে পৰা সাপে খাটি আৰক্ষীয়ে চলাইছে অভিযান। অৱশ্যে এই পৰ্যন্ত এই নাৰকীয় কাণ্ড সংঘটিত কৰা কোনো লোকক জালত পেলাবলৈ সক্ষম হোৱা নাই সাপে খাটি আৰক্ষী। সোণাৰী প্ৰহান সিং কোঁৱৰ, নিউজ 18, অসম নৰ্থ ইষ্ট।